মারে কিনলি যেটাই বুঝি না কথা। আজি আমি কোনো বন্ধতে এনেকা আমাৰ বেংগালী ফেডাৰেশ্যনৰ কোনো লোক সদস্য ওলাই নাহে আমাৰ, যে শান্তিপূৰ্ণভাৱে বন্ধ হয় আৰু অসমৰ বিভিন্ন জিলাত আমাৰ এই বন্ধ সাৰ্থক হয়। বেংগালী ফেডাৰেশ্যন বন্ধ দিলে আমাৰ বন্ধবিলাক সাৰ্থক হয়, কিন্তু যোৱাকালি কিছুমান ছ'চিয়েল মিডিয়াত আমি ভুল অপপ্ৰচাৰ পালোঁ যে বন্ধটো উঠাই লোৱা হৈছে। তাৰ কিবা এটা কিবা আমি আজি বেংগালী ফেডাৰেশ্যনৰ লোক আমি ওলাই আহিছোঁ যে কোনো যদি এই ভুল বিভ্ৰান্তি নহয় যে বন্ধটো উঠাই দিয়া আছে বুলি কাৰো যদি ভুল এটা সংঘাত নাথাকে, ইয়াৰ বাবে ওলাই আহিছিলোঁ। আৰু আজি আমি টায়াৰ জ্বলাই এটা আমি প্ৰতিবাদী এটা কাৰ্যসূচী লৈছিলোঁ, কিন্তু এই প্ৰতিবাদী কাৰ্যসূচীত পুলিচে আহি লাঠি চলোৱাটো আমি এটা দুৰ্ভাগ্যজনক বুলি আমি আখ্যা দিম। কাৰণ আজি এই গণতান্ত্ৰিক এই দেশত আমাৰ এটা ধৰণাৰ কিবা প্ৰতিবাদ কৰাৰ এজন আমাৰ এটা অধিকাৰ আছে।